Welcome to my YouTube channel DA's Publication. বন্ধুসকল আজি আপোনালোকক আগৰ আৰু এটা মই ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ। আশা কৰোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো চাব। ভিডিঅ'টোৰ বিষয়বস্তু আপোনালোকক ক'বলৈ ওলাইছোঁ। আজিৰ পৰা 20 বছৰমান আগত এটা দুৰ্নীতি বিৰোধী আন্দোলন সংগঠিত হৈছিল ৰাজস্থানৰ বিয়েৰ নামৰ ঠাইত। সেই আন্দোলনখনত কিছুমান দল সংগঠনে নেতৃত্ব বহন কৰিছিল। এটা দল সংগঠন আছিল মজদুৰ কিষাণ শক্তি সংগঠন আৰু এটা আছিল নেশ্যনেল কেম্পেইন ফৰ পিপলছ ৰাইট টু ইনফৰমেশ্যন। এই আন্দোলনটো একেৰাহে 40 দিনলৈকে হৈছিল আৰু ইয়াৰ নেতৃত্ব বহন কৰিছিল অৰুণা ৰয়। গতিকে এই অৰুণা ৰয় নামৰ ব্যক্তিজনে এই আন্দোলনটোৰ দুৰ্নীতি বিৰোধী আন্দোলনৰ সংযুক্ত হৈ চামিল হৈ একেৰাহে 44 ডেজ আন্দোলন কৰি তেতিয়াৰ চৰকাৰক কেন্দ্ৰীয় চৰকাৰক বাধ্য কৰাইছিল এখন আইন প্ৰণয়ন কৰিবৰ কাৰণে। তেতিয়া কেন্দ্ৰীয় চৰকাৰে বাধ্য হৈ এটা নতুন আইন বনাবলগীয়া হ'ল। সেই আইনটো হ'ল ৰাইট টু ইনফৰমেশ্যন এক্ট 2005 আৰু যিটো আইনে নেকি ৰাইজক বা জনসাধাৰণক চৰকাৰী কাম কাজত চৰকাৰী নথি পত্ৰত কেনেকুৱা ধৰণৰ উন্নয়নমূলক কাম কাজবোৰ হৈ আছে তেতিয়াৰ পৰা ৰাইজে এই বিষয়ত জানিব পাৰিলে। গতিকে ইয়াত প্ৰশ্ন এটা আহি পৰিছে, হু ইজ দ্য ফাউণ্ডিং মেম্বাৰ অফ দ্য মুভমেণ্ট ফৰ ৰাইট টু ইনফৰমেশ্যন? ইয়াত এনচাৰটো হ'ব অৰুণা ৰয়। অৰুণা ৰয় ইজ এ লিডাৰ অফ দ্য ৰাইট টু ইনফৰমেশ্যন মুভমেণ্ট ইন ইণ্ডিয়া থ্ৰু দ্য মজদুৰ কিষাণ শক্তি সংগঠন and the National Campaign for People's Right to Information, চমুকৈ NCPRI, which was finally successful with the passage of the Right to Information Act 2005. এই অৰুণা ৰয় নামৰ ব্যক্তিজনে একেৰাহে 44 ডেজ ৰাজস্থানৰ বিয়েৰ নামৰ ঠাইত আন্দোলন কৰি তথ্য জনাৰ অধিকাৰ আইন 2005 কেন্দ্ৰীয় চৰকাৰক প্ৰণয়ন কৰিবলৈ বাধ্য কৰালে। চ' অৰুণা ৰয় ইজ দ্য ফাউণ্ডিং ফাদাৰ অৰ ফাউণ্ডিং মেম্বাৰ অফ দ্য ৰাইট টু ইনফৰমেশ্যন এক্ট 2005। এইটো হ'ল ইণ্ট্ৰডাক্টৰী এণ্ড হিষ্টৰী অফ দ্য ৰাইট টু ইনফৰমেশ্যন এক্ট 2005। এতিয়া আহিছোঁ হোৱাট ইজ ৰাইট টু ইনফৰমেশ্যন এক্ট 2005। দেখা গৈছে Right to Information Act 2005 came into force 12 October 2005. ইয়াত total 31 sections আছে, 6 chapters and 2 schedule আছে। গতিকে ইয়াৰ মেইন কিছু পাৰ্ট কিছু সেকশ্যনৰ বিষয়ে আপোনালোকক মই অৱগত কৰিবলৈ ওলাইছোঁ। Right to Information Act 2005 এই আইনটো পাছ হোৱাৰ আগত আৰু এটা আইন আছিল, ফ্ৰীডম অফ ইনফৰমেশ্যন এক্ট 2002। 2005 চনৰ এই আইনখনে 2002 চনৰ ফ্ৰীডম অফ ইনফৰমেশ্যন এক্ট 2002 আইনখন বাতিল কৰিলে, কাৰণ আগৰ আইনটোত কিছুমান লেকুনে আছিল। আৰু এই আইনখন বৰ্তমানৰ 2005ৰ আইনখন ইজ এপ্লিকেবল হোল অভাৰ ইণ্ডিয়া। আৰু ছেকশ্যন 1 অফ RTI এক্ট 2005ত ইয়াৰ আইনখনৰ নামৰ বিষয়ে কোৱা হৈছে। এই আইনখনক আপোনাৰ ৰাইট টু ইনফৰমেশ্যন এক্ট 2005, অসমীয়াত ইয়াক তথ্য জনাৰ অধিকাৰ আইন বুলি কোৱা হ'ব। ছেকশ্যন 2 যিটো আছে ইয়াত আপোনাৰ কিছুমান ডেফিনেশ্যন সংযোজন কৰা হৈছে। ছেকশ্যন 2ত ইয়াৰ ডেফিনেশ্যন সংযোজন কৰা হৈছে। আচলতে সেই ডেফিনেশ্যনটো মানে হ'ল আপোনাৰ CIC চিফ ইনফৰমেশ্যন কমিশ্যনাৰ কোন, চেণ্ট্ৰেল পাব্লিক ইনফৰমেশ্যন অফিচাৰ, তাৰপিছত চিফ ইনফৰমেশ্যন অফিচাৰ, তাৰপিছত ইনফৰমেশ্যন অফিচাৰ, তাৰপিছত হু আৰ দ্য পাব্লিক অথৰিটি, এইবোৰৰ ইয়াতে ডিফাইন কৰা হৈছে। তাৰপিছত আপোনাৰ ডিফাইন কৰা হৈছে ইনফৰমেশ্যন, তথ্য মানেনো কি, আমি আচলতে এই আইনখনৰ জৰিয়তে কি কি তথ্য আমি জানিব পাৰোঁ সেই বিষয়ে আপোনালোকক অৱগত কৰিবলৈ ওলাইছোঁ। আৰু ইয়াৰ ছেকশ্যন 2 ইয়াত কেইবাটাও চাব ক্লজ আছে, ইয়াত ডিফাইন কৰা হৈছে। এতিয়া তথ্য মানে কি আপোনালোকে জনা দৰকাৰ।
তথ্য মানে হ'ল নথি পত্ৰ, মনত ৰাখিব নথি পত্ৰ, তাৰপিছত দলিল, স্মাৰক পত্ৰ, ইমেইল, জনমত, তাৰপিছত পৰামৰ্শ এডভাইজেছ, প্ৰেছ বিজ্ঞপ্তি প্ৰেছ ৰিলিজ, জাননী নটিফিকেশ্যন, নিৰ্দেশ অৰ্ডাৰ চাৰ্কুলাৰ, লগ বুক ডেট মিনছ মেম'ছ অথবা মেম'ৰেণ্ডাম, তাৰপিছত আপোনাৰ চুক্তি, কাৰোবাৰ লগত কণ্ট্ৰাক্ট এগ্ৰিমেণ্ট হ'ল সেইবোৰ চুক্তি আপোনাৰ ইনফৰ্মেশ্যন ডেফিনেশ্যনৰ ভিতৰত পৰে, প্ৰতিবেদন, তাৰপিছত কাকত পত্ৰ, নমুনা, আৰ্হি, যিকোনো ইলেক্ট্ৰনিক ৰূপত পোৱা তথ্য, বৰ্তমান প্ৰচলিত যিকোনো আইনৰ অধীনত লোক প্ৰাধিকাৰীয়ে সহজে লাভ কৰিব পৰা যিকোনো বেচৰকাৰী নিকায় সম্পৰ্কীয় তথ্যকে ধৰি যিকোনো ৰূপত থকা যিকোনো তথ্য, এইবোৰ হ'ল আপোনাৰ কি ডেফিনেশ্যনৰ ভিতৰত পৰে। ইনফৰ্মেশ্যন means material in any form including records, documents, memos, email, opinion, advices, press release ইত্যাদি বিষয়ে আপোনালোকক অৱগত কৰিলোঁ। তাৰপিছত ইয়াৰ মেইন ছেকশ্যন আৰু কেইটামান আছে, ইয়াক আমি আপোনালোকক ক'বলৈ ওলাইছোঁ। তাৰপিছত আছে ৰাইট টু ইনফৰ্মেশ্যন এণ্ড অব্লিগেশ্যন অফ পাব্লিক অথৰিটিজ। পাব্লিক অথৰিটিজ যিবোৰ পাব্লিক অফিচাৰ আছে সিহঁতৰ কিছুমান বাধ্যবাধকতা থাকে, ইয়াত কোৱা হৈছে। তাৰপিছত আহিছোঁ আপোনালোকৰ ইয়াত ছেকশ্যন 6 ৰিকুৱেষ্ট ফৰ অবটেইনিং ইনফৰ্মেশ্যন। এই আইনৰ 6 নম্বৰ ধাৰামতে আপুনি আবেদন আকাৰে দাখিল কৰি যিকোনো অফিচ, বিভাগীয় কৰ্তৃপক্ষ অথবা লোকতথ্য বিষয়ৰ পৰা আপুনি তথ্য আহৰণ কৰিব পাৰে। ইয়াৰ ডেফিনেশ্যনটো হৈছে ছেকশ্যন 6, মনত ৰাখিব ৰিকুৱেষ্ট ফৰ অবটেইনিং ইনফৰ্মেশ্যন। আপুনি যদি প্ৰত্যেক অফিচত এজন পাব্লিক ইনফৰ্মেশ্যন অফিচাৰ থাকে, লোকতথ্য বিষয়া তাতে থাকে, এই লোকতথ্য বিষয়াৰ ওচৰত আপুনি ৰিটেন অথবা অৰেলি আপুনি আবেদন দৰখাস্ত কৰিব পাৰে। দৰখাস্ত কৰাৰ পিছতহে আপোনাক তথ্য যোগান ধৰিব। দৰখাস্তখন আপুনি আপিল কৰোঁতে দৰখাস্তখন আপুনি ফাইল কৰোঁতে আপুনি এটা প্ৰয়োজনীয় 10 টকাৰ এটা ফিজ দিব লাগিব। আপুনি 10 টকা নগদ দিব পাৰে, 10 টকা কোৰ্ট ফি হিচাপে দিব পাৰে, 10 টকা ইণ্ডিয়ান পোষ্টেল অৰ্ডাৰ অথবা বেংক ড্ৰাফ্ট এইবোৰ দি আপুনি দৰখাস্তৰ লগত গাঁঠি দিব পাৰে। এটা কথা মনত ৰাখিব, আজিকালি বজাৰত কিছুমান RTI ফৰ্ম পোৱা যায়, সেইটো ফৰ্ম আপুনি ব্যৱহাৰ কৰিব নালাগে। আপুনি যদি ভালকৈ লিখিব পাৰে, এটা দৰখাস্ত বগা কাগজত ধুনীয়াকৈ লিখি আপুনি কোনটো অফিচৰ পৰা কি তথ্য বিচাৰিব পাৰে, আপুনি সেই তথ্যখিনি আপুনি সংগ্ৰহ কৰিব। আপুনি যিজন অফিচাৰক আপোনাৰ RTI এপ্লিকেশ্যনখন দাখিল কৰিলে, সেই ব্যক্তিজনে মেক্সিমাম 5 ডেজ আপোনাৰ আবেদনখন তাৰ ওচৰত ৰাখিব পাৰে। তাৰ ওচৰত যদি কোনো তথ্য নাই, উইথিন 5 ডেজৰ ভিতৰত কি অথবা আফটাৰ এক্সপাইৰি অফ 5 ডেজ তেওঁ RTIখন ট্ৰান্সফাৰ কৰি দিব লাগে। এতিয়া আহিছোঁ ছেকশ্যন 7 ডিছপ'জেল অফ ৰিকুৱেষ্ট। আপোনাৰ RTI আবেদনখন সেই লোকতথ্য বিষয়া অথবা পাব্লিক ইনফৰ্মেশ্যন অফিচাৰৰ তাতে আপুনি গাঁঠি দিলে, গাঁঠি দিয়াৰ পিছত এতিয়া ডিছপ'জেল অফ ৰিকুৱেষ্ট আপোনাক নিশ্চয় তথ্য যোগান ধৰিব লাগিব, যাৰ বাবে যাৱতীয় পদ্ধতিৰ কাম কাজ আৰম্ভ কৰিব সেই সংশ্লিষ্ট লোকতথ্য বিষয়াজনে। এতিয়া ছেকশ্যন 5 মতে আপোনাক কি কৰিব, উইথিন 48 আৱাৰ্ছ যদি আপোনাৰ ৰাইট টু লাইফ এণ্ড লিবাৰ্টি অফ এ পাৰ্চন, আপোনাৰ যদি ব্যক্তি স্বাধীনতাৰ সৈতে জড়িত কোনো বিষয় হয়, তেতিয়াহ'লে উইথিন 48 আৱাৰ্ছৰ ভিতৰত আপোনাক তথ্য প্ৰদান কৰিবৰ কাৰণে সেই বিভাগীয় কৰ্তৃপক্ষজন বাধ্য। আৰু যদি তেনেকুৱা ধৰণৰ ইমাৰ্জেঞ্চি নহয়, ব্যক্তি স্বাধীনতাৰ সৈতে জড়িত কোনো বিষয় নহয়, তেতিয়াহ'লে আপোনাক উইথিন 30 ডেজৰ ভিতৰত আপোনাক তথ্য প্ৰদান কৰিবৰ কাৰণে সেই লোকতথ্য বিষয়াজন বাধ্য। এইটো হ'ল ছেকশ্যন 7ৰ বিষয়ে ইয়াত উল্লেখ কৰা আছে। দেখা গ'ল উইথিন 30 ডেজৰ ভিতৰত আপোনাক যদি কোনো ধৰণৰ তথ্য প্ৰদান নকৰে, তেতিয়াহ'লে আফটাৰ এক্সপাইৰি অফ 30 ডেজ
সেই RTI এপ্লিকেণ্ট RTI আবেদনকাৰীয়ে কোনো ধৰণৰ তথ্য প্ৰদান কৰিব নালাগে। উইদাউট ফ্ৰী অফ কষ্টত RTI আবেদনকাৰীয়ে তথ্য লাভ কৰাৰ অধিকাৰ এই আইনখনে দিছে। এই ছেকশ্যনটো হ'ল ছেকশ্যন 7(6)। অন্য ধৰণে আপোনালোকক বুজাবলৈ ধৰিছোঁ। আপুনি RTI এটা দাখিল কৰিলে উইথিন 30 ডেজৰ ভিতৰত আপুনি কোনো ধৰণৰ তথ্য নাপালে তেতিয়াহ'লে আপুনি নিশ্চয় আপিল কৰিব লাগিব। 30 দিন পাৰ হৈ যোৱাৰ পিছত আপুনি কোনো ধৰণৰ ফিজ দিব নালাগে। যেনেকুৱা প্ৰতি জেৰক্সৰ বাবদ 2 টকাকৈ আপোনালোকৰ ল'ব পাৰিব, গতিকে সেই ফিজটো দিব নালাগে। ইয়াৰ বিষয়ে ছেকশ্যন 7(6) অফ RTI এক্টত বিশদভাৱে উল্লেখ কৰা আছে। তাৰপিছত আহিছোঁ এক্সেম্পশ্যন ফ্ৰম ডিছক্ল'জাৰ অফ ইনফৰমেশ্যন ছেকশ্যন 8। কিছুমান ক্ষেত্ৰত আপুনি RTI আইনৰ জৰিয়তে আপুনি তথ্য নাপাব পাৰে। যেনেকুৱা ইনফৰমেশ্যন ৰিচিভড ইন কনফিডেন্স ফ্ৰম ফৰেইন গভৰ্ণমেণ্ট, বিদেশী ৰাষ্ট্ৰৰ পৰা গোপনে কিবা তথ্য ভাৰত চৰকাৰে পালে, এইখিনি তথ্য আপুনি নাপাব। তাৰপিছত আপোনাৰ ব্যৱসায় বাণিজ্যৰ গোপনীয়তা যদি কোনোবাই জানিব বিচাৰিছে সেইবোৰ আপুনি নাপাব। তাৰপিছত বিধানসভাৰ কিছুমান আছে ৰাষ্ট্ৰৰ সাৰ্বভৌমত্বৰ বিষয়ে তথ্য আপুনি নাপাব। তাৰপিছত ষ্টেট লেজিছলেচাৰ এণ্ড চেণ্ট্ৰেল পাৰ্লিয়ামেণ্ট, লোকসভা এইবোৰ কিছুমান সিদ্ধান্ত ৰিজলিউশ্যন সেইবোৰ লয়, সেইবোৰ কিন্তু আপুনি এই আইনখনৰ জৰিয়তে নাপাব। এইখিনি মনত ৰাখিব। ছেকশ্যন কেবিনেট পেপাৰ্ছ ইনক্লুডিং ৰেকৰ্ডছ অফ ডেলিভাৰেশ্যন অফ দ্য কাউন্সিল অফ মিনিষ্টাৰ, ছেক্ৰেটাৰিজ এণ্ড আদাৰ অফিচেছ। কাউন্সিল অফ মিনিষ্টাৰসকলে যিবোৰ আপোনাৰ কেবিনেট পেপাৰ আছে, ডিচিশ্যন ল'লে বা গোপনীয় কিবা বস্তু আপুনি এই আইনখনৰ জৰিয়তে আপুনি নাপাব, সেইখিনি মনত ৰাখিব। ছেকশ্যন 8ত এইখিনি কথা কোৱা আছে। তাৰপিছত ছেকশ্যন 11 আপোনাৰ থাৰ্ড পাৰ্টি ইনফৰমেশ্যনৰ কথা ইয়াত কোৱা হৈছে। আপুনি কোনোবা তৃতীয় পক্ষৰ লগত জড়িত কিবা বিষয় যদি আপুনি জানিব বিচাৰিছে এই আইনখনৰ জৰিয়তে, তেন্তে যিজন ব্যক্তিৰ ওচৰত আপোনাৰ RTI আবেদনখন দাখিল কৰিলে, মনত ৰাখিব আপুনি RTI আবেদনকাৰী আপুনি হ'ল প্ৰথম পক্ষ, যাৰ ওচৰত আপুনি দাখিল কৰিলে তেখেত হ'ল দ্বিতীয় পক্ষ, আৰু সেই দ্বিতীয় পক্ষৰ ওচৰত যদি কোনো ধৰণৰ বস্তু নাই, তৃতীয় পক্ষৰ লগত আছে, তৃতীয় পক্ষৰ স্বাৰ্থ জড়িত হৈ আছে, তেতিয়াহ'লে আপুনি যে RTI আবেদন দাখিল কৰিলে সেই দ্বিতীয় পক্ষৰ বিভাগীয় অফিচাৰজনে সেই তৃতীয় পক্ষক ন'টিছ কৰিব। ন'টিছ কৰি আপোনাক তথ্য দিয়াৰ আগত তেখেতৰ পৰা মতামত শুনিব। মতামত শুনাৰ পিছতহে আপোনাক তথ্য দিব পাৰে। থাৰ্ড পাৰ্টি ইনফৰমেশ্যন, এইটো মনত ৰাখিব। ছেকশ্যন 11 গ'ল। এতিয়া আহিছোঁ প্ৰত্যেক ৰাজ্যত ইনফৰমেশ্যন কমিশ্যন এটা থাকে। এই আপোনালোকে দেখুৱাইছোঁ আছাম ইনফৰমেশ্যন কমিশ্যন। গতিকে আছাম ইনফৰমেশ্যন কমিশ্যনত ষ্টেট পাব্লিক ইনফৰমেশ্যন অফিচাৰ থাকে। এই অফিচাৰবিলাকে মেক্সিমাম 65 ইয়াৰ্ছলৈকে চাকৰি জীৱন কৰিব পাৰে। তাৰপিছত চেণ্ট্ৰেলত আপোনাৰ চেণ্ট্ৰেল পাব্লিক ইনফৰমেশ্যন অফিচাৰ থাকে, সেইবিলাকেও আপোনাৰ 65 ইয়াৰ্ছলৈকে চাকৰি কৰিব পাৰে। তাৰপিছত আহিছে ইম্পৰ্টেণ্ট ছেকশ্যন 19 আপিল 1919, এইটো আপুনি আপিল কৰিব পাৰে। আপুনি ফাৰ্ষ্ট এপ্লিকেশ্যনখন কৰাৰ পিছত আপুনি নাপালে বিভাগীয় ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ ওচৰত আপুনি ফাৰ্ষ্ট আপিল কৰিব লাগিব। ফাৰ্ষ্ট আপিল কৰাৰ পিছতো যদি আপুনি কোনো ধৰণৰ তথ্য নাপায়, তেতিয়াহ'লে ছেকশ্যন 19 অফ ৰাইট টু ইনফৰমেশ্যন এক্ট 2005ৰ অধীনত আপুনি ছেকেণ্ড আপিল কৰিব পাৰে। 19(3) মনত ৰাখিব। 19(3) হৈছে ছেকেণ্ড আপিল, 19(1) এইটো হ'ল আপোনাৰ কি ফাৰ্ষ্ট আপিল। গতিকে ছেকেণ্ড আপিলটো আপুনি অসম তথ্য আয়োগত আপুনি কৰিব লাগিব। তথ্য আয়োগত আপুনি আপিলটো যেতিয়া কৰিব, ছেকেণ্ড আপিল মনত ৰাখিব, আপুনি ছাবজেক্টটো লিখিব লাগিব। আপুনি RTI ছেকেণ্ড আপিল কৰিলে নে ফাৰ্ষ্ট আপিল কৰিলে নে আপুনি কিবা অভিযোগ দিলে,
সেকশন 18 মতে সেই কথাখিনি আপুনি লিখিব লাগিব সেকেন্ড আপিল কৰাৰ আগত আপুনি এড্ৰেছ কৰিব টু দা ষ্টেট পাব্লিক ইনফৰমেশ্যন কমিশ্যনাৰ আসাম বুলি লিখিব তাৰপিছত এড্ৰেছটো লিখিব গদাপানী পথ জুৰিপাৰ পাঞ্জাবাৰী গুৱাহাটী 37 এইটো হ'ল কি আপোনাৰ এড্ৰেছ আপোনালোকক দেখুৱাই আছোঁ স্ক্ৰীনত ভালকৈ চাই ল'ব আপুনি এড্ৰেছটো কৰিলে টু দা ষ্টেট পাব্লিক ইনফৰমেশ্যন কমিশ্যন আসাম তাৰপিছত লিখিব আপোনাৰ ডেট দিব অফিচিয়েল এড্ৰেছখিনি দিলে তাৰপিছত ছাবজেক্টটো লিখিব সেকেন্ড আপিল আণ্ডাৰ সেকশন 19 সাব ক্লজ 3 অফ RTI Act 2005 তাৰপিছত আপিলেণ্ট আপোনাৰ এড্ৰেছ লিখিব উইথ পোষ্টেল ইণ্ডেক্স দ্যাট মিন্স পিন কোড নম্বৰ পোষ্টেল ইণ্ডেক্স নম্বৰ গতিকে পিন নম্বৰটো লিখিলে তাৰপিছত লিখিব ভাৰ্চেছ তাৰপিছত আপোনাৰ RTIৰ লগত প্ৰতিপক্ষ ব্যক্তিসকল কোন অফিচাৰবিলাকৰ এড্ৰেছটো লিখিব অফিচৰ এড্ৰেছ লিখিব নাম ঠিকনা লিখিব সেকেন্ড আপিল কৰোঁতে আপুনি মেইন RTI এপ্লিকেশ্যনখন দাখিল কৰিব লাগিব আপুনি RTIৰ লগত ফিজ 10 টকাৰ ফিজ দিলে তাৰ এটা যদি প্ৰমাণ আছে সেইটো দিব যদি বাই পোষ্টত দিছিলে পোষ্টেল ৰিচিপ্ট দিব আৰু ডেলিভাৰী যে হ'ল ইয়াৰ এটা ষ্টেটমেণ্ট দিব আপিল কৰিলে ফাৰ্ষ্ট আপিল সেইটো দিব ফাৰ্ষ্ট আপিলৰ কিবা যদি ট্ৰান্সফাৰ লেটাৰ থাকে সেইটো দিব কিবা যদি ডিচিশ্যন আছে সেইটো দিব তাৰপিছত আপোনাৰ সেকেন্ড আপিলটো দিব আৰু বস্তুবোৰ আপুনি যে RTI সেকেন্ড আপিলৰ লগত দাখিল কৰিব সেইবোৰ আপুনি এনেক্সাৰ হিচাপে দি দিব এনেক্সাৰ 1 এনেক্সাৰ 2 এণ্ড এনেক্সাৰ 3 তাৰপিছত ডিক্লেৰেশ্যন দিব লাষ্টত আপুনি এটা কি সেকেন্ড আপিল কৰাৰ পিছত আপুনি এটা ডিক্লেৰেশ্যন দিব লাগিব যে মই উপৰোক্ত তথ্যখিনি মই সুন্দৰকৈ লিখিছোঁ আৰু ওপৰত উল্লেখিত দশবৰ মোৰ জ্ঞান আৰু বিশ্বাস মতে সত্য হয় আৰু এই সংক্ৰান্তত মই কোনো বিভাগীয় কৰ্তৃপক্ষৰ ওচৰত কোনো ধৰণৰ আৰু আপিল কৰা নাই আৰু মোৰ এই আপিলটো কোনো কোৰ্ট মোকৰ্দমা অথবা ট্ৰাইব্যুনেলত কোনো ধৰণৰ কেছ পেণ্ডিং নাই এই কথাটো ডিক্লেৰেশ্যন মানে সত্যপাঠ ঘোষণাপত্ৰ হিচাপে আপুনি দিব লাগিব তাৰপিছত আহিছে সেকশন 20 ইয়াত আছে কি পেনাল্টিছৰ বিষয়ে কোৱা আছে কোনো অফিচাৰ অথবা লোকতথ্য বিষয়াসকলে যদি আপোনাৰ তথ্য উইথিন 30 ডেজৰ ভিতৰত নিদিলে ফাৰ্ষ্ট আপিল কৰিলে তথাপিও নিদিলে তেতিয়াহ'লে সেই অফিচাৰবিলাকৰ বিৰুদ্ধে আপুনি কম্পেনচেশ্যন জৰিমনা আদায় কৰিব পাৰে সেকশন 20 মতে যদি অফিচাৰবিলাকে আপোনাৰ সঠিক সময়ত তথ্য যোগান ধৰা নাই তেতিয়াহ'লে আপোনাৰ অধিকাৰ ভংগ হৈছে এই আইনখনক সিহঁতে সন্মান জনোৱা নাই ডিছৰেচপেক্ট কৰিছে যাৰ বাবে শাস্তি হিচাপে সেকশন 20ত পেনাল্টিছৰ প্ৰভিজনৰ বিষয়ে উল্লেখ আছে গতিকে থুলমূলকৈ আজি RTI আইনৰ কেইটামান ইম্পৰ্টেণ্ট সেকশনৰ বিষয়ে মই উল্লেখ কৰিলোঁ আৰু বহুতো আছে লাহে লাহে আপোনালোকক অৱগত কৰিম আপোনালোকৰ যদি RTI সংক্ৰান্তত কোনো কিবা প্ৰশ্ন জানিব লগা থাকে তেন্তে মোৰ ইউটিউবৰ কমেণ্ট বক্সত আপুনি জনাব মই আপোনালোকক ৰিপ্লাই দিয়াৰ কাৰণে চেষ্টা কৰিম যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ধন্যবাদ জয় আই অসম